যুৱকজন কক্ষটোত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। AA03AZ6845 নম্বৰ এল্ট' বাহন আৰু এখন মটৰচাইকেলৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত দুজন লোক নিহত। খটখটি আৰক্ষী থানাৰ অন্তৰ্গত গৌতম বস্তিৰ সমীপৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত কিছু সময়ৰ পূৰ্বে সংঘটিত হৈছে উক্ত পথ দুৰ্ঘটনাটো। খটখটি আৰক্ষী উপস্থিত হৈ গুৰুতৰভাৱে আহত ব্যক্তিসকলক জৰুৰীকালীন চিকিৎসাৰ বাবে বোকাজান সমূহীয়া চিকিৎসালয়লৈ প্ৰেৰণ কৰিছিল, যদিও চিকিৎসালয়তে ইতিমধ্যে দুজনৰ মৃত্যু ঘটে। আনহাতে আহত আন তিনিজনক উন্নত চিকিৎসাৰ বাবে চিকিৎসকে ডিমাপুৰলৈ প্ৰেৰণ কৰে। বোকাজানৰ পৰা আনন্দ ৰাং ৰিপৰ্ট। Thank you.